আপোনালোকে এক টকাও নোহোৱাকৈ আপোনালোকে এই মেচিনটো ধুনীয়াকৈ ঘৰত লৈ যাব পাৰিব জিৰ' ডাউন পেমেণ্ট দিব জিৰ' ডাউন পেমেণ্ট হয় মানে এক টকা নোহোৱাকৈ আপোনালোকে মেচিন লৈ যাব পাৰিব হয় আপোনাৰ পাৰ ঘণ্টাত আপোনাৰ 200 পৰা 300 কেজি আপোনালোকে গুৰি কৰিব পাইছিল ন ষ্টন আটা চেক্কি মেচিন এটোতো আপোনালোকৰ ষ্টনৰ হয় আৰু আমাৰ লগত আপোনাৰ এসএস বডিৰো আছে এটো চাক আপোনাৰ 3 HP ৰ হয় এটো আপুনি ঘণ্টাত আপোনাৰ 25 পৰা 30 কেজি আপুনি গুৰি কৰিব পাৰে এটোতো সেম আপুনি চাউলৰ পৰা আটাৰ পৰা মছলা গুৰি গুটেখিনি কৰিব পাৰিব আৰু এটো আপোনাৰ 5 HP ৰ হয় এটো আপুনি ঘণ্টাত 70 কেজি কৰিব পাৰে আমাৰ ইয়াতে আপোনাক যেনেকুৱা ধৰণৰ লাগিব 2 HP 3 HP গুটেখিনি আমাৰ ইয়াতে পাই যাব আপোনাক নমস্কাৰ আজি আপোনালোকলৈ এনেকুৱা এটা ভিডিও লৈছো যিটো ভিডিও চোৱাৰ পিছত আপোনালোকে নিজৰ ঘৰত বহি এনেকুৱা এটা ব্যৱসায় কৰিব পাৰিব আৰু যিটো ব্যৱসায় মানে চিৰদিন চলি যাব কাৰণ চাওক আপোনালোকে এতিয়া মছলা পিছে নহবা আটা পিছে আপোনালোকে মেচিনবিলাক দেখিছে কিন্তু মই যদি আপোনালোকক কওঁ এনেকুৱা মেচিনটো আপোনালোকে ঘৰত লৈ এনেকুৱা এটা ব্যৱসায় কৰিব পাৰিব আৰু অৱশ্যে এনেকুৱা এটা মেচিন আছে আৰু এই মেচিনটোৰে এই গোটেই কামখিনি কৰিব পাৰিব কি কৰিব পাৰিব বা ইয়াৰ প্ৰাইচ কিমান হয় গোটেইখিনি জানিবলৈ চেষ্টা কৰিম এই মেচিনটো হৈ গ'ল ষ্টন আটা চক্কি হয় আপোনালোকে চাগে ভাবি আছে যে ষ্টন আটা চক্কি মানে কি আপোনালোকে ইয়াৰ আগতেও চাগে আমাৰ ভিডিও চাইছে যে আপোনালোকে মানে পালভাৰাইজাৰ মেচিন মানে ইয়াতে মছলাৰ পৰা আটাৰ পৰা ঘেহুৰ পৰা চাউলৰ পৰা আপোনালোকে গোটেইখিনি ইয়াতে খুন্দ কৰিব পাৰিব আচ্ছা গোটেই কামখিনি কৰিব পাৰিব গোটেইখিনি কৰিব পাৰিব মানে আগত যোনটো আপোনালোকে ভিডিও চাইছিলে সেই ভিডিওটো আপোনালোকৰ মেচিনটো আছিল এসএস বডিৰ আছিল আৰু এইটো হৈ গ'ল আপোনাৰ ষ্টনৰ মানে পাথৰৰ হয়তো এইটো আপোনাৰ ধৰক 7.5 HP মটৰৰ পৰা আপোনাৰ 10 HP লৈকে আছে ইয়াতকে কম লাগিলেও পাই যাব আৰু ইয়াতকে যদি আপোনাক বেছি মটৰো লাগে বেছি পাৱাৰ লাগিলেও পাই যাব আপোনালোকে পাথৰ ষ্টনৰ হয় একদম গপস মানে আৰু কিমান কেজি হেভি মেচিন হয় এইটো ওজন বহুত হ'ব চাগে এইটো আপোনাৰ ধৰক এপ্ৰক্স আপোনাৰ 400 কেজি মান হ'ব আপোনাৰ পাৰ ঘণ্টাত আপোনাৰ 200 পৰা 300 কেজি আপোনালোকে গুৰি কৰিব পাৰিব পাৰ ঘণ্টাত হয় 200 পৰা 300 কেজি হয় মানে আপোনালোকে যদি আটাও আপোনালোকে যদি উলিয়াই তেনেহলে পাৰ ঘণ্টাত আপোনালোকে 200 কেজি আটা আপোনালোকে এই মেচিনটোৰ পৰা প্ৰডাকচন কৰিব পাৰিব আৰু যদি মছলা প্ৰডাকচন কৰে তেনেহলে 200-150 কেজি আপোনালোকে মছলা এই মেচিনটোৰ পৰা প্ৰডাকচন কৰিব পাৰিব পাৰ আৱাৰ আৰু আচ্ছা এতিয়াতো কথা আহি পৰিল এই মেচিনটোৰ ওপৰত মানে বহুতে ল'ব নোৱাৰিব পাৰে পইচা বেছি হ'ব পাৰে কিছুমানে যদি ভাবিছে মোৰ হাতত কেইটামান টকা আছে টকা 5000 আছে টকা 10000 আছে কেনেকৈ ল'ব পাৰিব হয় এতিয়া যদি ধৰক কিছুমানে ল'ব বিচাৰি আছে বাট বাজেট প্ৰব্লেমৰ কাৰণে তেখেত ল'ব পৰা নাই কোনো কথা নাই আমাৰ ইয়াতে আপোনালোকে ইএমআইত মেচিন পাব কিন্তু প্ৰচেছটো এনেকুৱা থাকিব যে আপোনালোকে বেংক ফাইনেন্স কৰাব লাগিব আপোনালোকে নিয়াৰবাই বেংক ব্ৰাঞ্চত এপ্লাই কৰিলে হ'ল তাৰে কাৰণে যিখন আপোনাৰ কোটেশন লাগিব সেইখন আমাৰ ফালৰ পৰা আপোনালোকক দিয়া হ'ব প্ৰভাইড কৰা হ'ব আৰু আপোনালোকৰ যিবিলাক কোম্পানীৰ পৰা মানে ফাইনেন্স কিবা হ'ব নেকি হয় যদি আপোনালোকৰ ক্ৰেডিট কাৰ্ড আছে তেন্তে আমাৰ কোম্পানীৰ পৰা আপোনালোকৰ হৈ যাব বাকি যদি বেংক ফাইনেন্স যেতিয়া আপোনালোকৰ মানে লোনটো সেনকশন হ'ব আমাৰ একাউণ্টত যেতিয়া পেমেন্টটো আহিব তেতিয়া আপোনালোকে আমাৰ পৰা মেচিন লৈ যাব পাৰিব জিৰ' ডাউন পেমেণ্ট দিব জিৰ' ডাউন পেমেণ্ট হয় মানে 1 টকা নোহোৱাকৈ আপোনালোকে মেচিন লৈ যাব পাৰিব আৰু মানে কাৰ সিভিল স্কোৰটো ভাল থাকিলে হ'ল হয় সিভিল স্কোৰটো ভাল থাকিলে হ'ল আচ্ছা তে আপোনাৰ যদি ক্ৰেডিট কাৰ্ড আছে তেনেহলে তেওঁলোকৰ নিজৰ কোম্পানীৰ ফালৰ পৰা আপোনালোকৰ লোন সেনকশন হৈ যাব আৰু আপোনালোকে 1 টকাও নোহোৱাকৈ আপোনালোকে এই মেচিনটো ধুনীয়াকৈ ঘৰত লৈ যাব পাৰিব ঘৰত নি একদম ধুনীয়াকৈ ব্যৱসায় কৰিব পাৰিব আৰু এতিয়া কথা আহি পৰিল এই মেচিনটো এতিয়া কাৰেণ্ট কেনেকুৱা ঘৰৰ কাৰেণ্টত চলিব নে কমাৰ্চিয়েল কিবা ল'ব নেকি এইটো আপোনাৰ ডমেষ্টিক লাইনতো চলিব আৰু আপোনালোকৰ কমাৰ্চিয়েল লাইনতো চলিব যদি আপোনালোকে বিচাৰে যে মই ডমেষ্টিকত ল'ম ডমেষ্টিকত পাৰিব যদি লাগে কমাৰ্চিয়েলতো পাই যাব মানে দুইটা ফেচিলিটি আছে তে আপোনালোকে এক্সট্ৰাকে যদি ভাবিছে লাইন নলওঁ এক্সট্ৰাকে আমাৰ ঘৰৰ যিটো কাৰেণ্ট আছে সেইটো কাৰেণ্টতে চলাম তেনেহ'লে আপোনালোকে এই মেচিনটোত সেই গোটেই কামখিনি ধুনীয়াকৈ কৰিব পাৰিব আৰু এতিয়া কথা আহি পৰিল যে এই মেচিনটো কোনোবা এতিয়া আমাৰ আপাৰ আছামৰ চাইডৰ মানুহ চাব পাৰে বা লোৱাৰ আছাম মানে বিভিন্ন ঠাইত চাব পাৰে মেচিনটো তোমালোকে তাত পৌঁছাই দিব পৰা চিষ্টেম ৰাখিছা নেকি হয় হয় যদি আপোনালোকে যদি আহিব পাৰে আমাৰ ইয়াতে আহিলে হ'ল এবাৰ আৰু যদি আপোনালোকৰ কিবা অসুবিধা কাৰণে আপোনালোকে আহিব নোৱাৰে তেন্তে আমাৰ ফালৰ পৰা VRL হৈ যাব অল অভাৰ ইণ্ডিয়া হৈ যাব অল অভাৰ ইণ্ডিয়া হয় সব কেনেকুৱা ফেচিলিটি ৰাখিছে অল অসম নহয় অল অভাৰ ইণ্ডিয়া তেওঁলোকৰ VRL হৈ যাব আপোনালোকে খালি স্ক্ৰীনত যিটো নাম্বাৰ ওলাইছে এই নাম্বাৰত ফোন কৰিলে ধুনীয়াকৈ একদম আপোনালোকে এই মেচিনটো লৈ যাব পাৰিব আৰু কোনোবা যদি ইয়াত আহিব বিচাৰে তেনেহ'লে তোমালোকৰ এড্ৰেছটো একদম সহজভাৱে কৰি কেনেকৈ আহিব পাৰিব হয় যদি আপোনালোকে আমাৰ অফিচ ভিজিট কৰিম বুলি ভাবিছে স্ক্ৰীনত থকা নম্বৰত আমাক কল কৰিব কল কৰাৰ পিছত আমি আমাৰ লগত যোগাযোগ কৰিলে হ'ল যোগাযোগ কৰাৰ পিছত আমি আপোনাক এড্ৰেছখিনি কৈ দিম আৰু মই আপোনাক মোবাইলতো কৈ আছোঁ আমাৰ চিম্পল লোকেশ্যন হয় পশ্চিম বৰাগাঁও বিজ্ঞান পথ নিয়াৰবাই প্ৰাগজ্যোতি চিনিয়ৰ ছেকেণ্ডেৰী স্কুল যদি আপোনালোকে লখৰা চাইডৰ পৰা আহি আছে তেন্তে লেফ্ট সাইড হয় আৰু যদি জালুকবাৰী সাইডৰ পৰা আহি আছে তেন্তে ৰাইট সাইড পৰিব হয় মানে গুৱাহাটী একদম নিচে মাছ বজাত আছে একদম বৰাগাঁও আপোনালোকৰ ফ্লাইঅভাৰৰ পৰা অলপ আহিলে 50 মিটাৰ মান আহিলে ধুনীয়াকৈ পাই যাব দেৰি নকৰিব স্ক্ৰীনত ওলাই থকা নাম্বাৰ আপোনালোকে যোগাযোগ কৰক নহ'লে যদি আপোনালোকে আহিব নোৱাৰে তেনেহ'লে আমাৰ আপাৰ আছাম লোৱাৰ আছাম বুলি কথা নাই ডিব্ৰুগড় তিনিচুকীয়া যোৰহাট গোলাঘাট একদম এভৰি জেগাত তেওঁলোকে ট্ৰান্সফাৰ কৰাই দিব একদম মেচিন আপোনালোকৰ ঘৰত পहुঁচি যাব আৰু আপোনালোকক কৈছোঁ এতিয়াও কৈছোঁ EMI যদি আপুনি ল'ব বিচাৰে এই মেচিন লৈ যাব পাৰিব ঘণ্টাত আপোনালোকে 200 কেজিলৈকে আপোনালোকে আটা ইয়াত প্ৰডাকশ্যন কৰিব পাৰিব আপোনালোকে এক দিনত কিমান প্ৰডাকশ্যন কৰিব পাৰিব আপোনালোকে ভাবি চাওক আৰু গোটেই ফেচিলিটিখিনি ৰাখিছে আপোনালোকে 1 টকা নোহোৱাকৈ আপোনালোকে
এই মেচিনটো ধুনীয়াকৈ ঘৰত লৈ যাব পাৰিব গোটেই ফেচিলিটি আছে দেৰি নকৰিব আপোনালোকে এতিয়া আহক মা কামাখ্যা মেচিন গুৱাহাটীতে আছে আহি একদম মন পচন্দৰ মেচিনটো লৈ যাওক আপোনালোকৰ তাত এইটো মেচিনে নহয় বেলেগ বেলেগ আৰু মেচিন ধুনীয়াকৈ আছে আমাৰ এতিয়া ষ্টকত আৰু বহুত মেচিন আহিছে আপোনালোকে আহিব পাৰে এবাৰ আহি ফেলে ধুনীয়াকৈ চাব পাৰিব আপোনালোকৰ নিজৰ মন পচন্দৰ মেচিন আপোনালোকে লৈ যাব পাৰিব মেচিন মানে লৈ যাব পাৰিব তে দেৰি নকৰিব আহক আহি ধুনীয়াকৈ মন পচন্দৰ মেচিন এটা লৈ যাওক